মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইচএছ ফার্স্ট ইয়াৰৰ পৰীক্ষা বাতিল হ'ব নেকি নে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব? আৰু যদি অনুষ্ঠিত কৰে কেতিয়া কৰিব আৰু কিহৰ বাবে এক্সাম হোৱা নাই, এই বিষয়ে সবিশেষ আজিৰ ভিডিঅ'টোত তোমালোকক জনাম। গতিকে ভিডিঅ'টো চোৱাৰ আগতে যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, কৰি লোৱা যাতে এডুকেশ্যন ৰিলেটেড ভিডিঅ'সমূহৰ আপডেট পাই থাকা। ছাত্ৰ-ছাত্ৰীসকল, কাউন্সিলৰ পৰা পুনৰ এখন নটিচ প্ৰকাশ পোৱা দেখিবলৈ পাইছোঁ। নটিচখনত লিখিছে যে বিভিন্ন এক্সাম চেণ্টাৰৰ পৰা কাউন্সিলক জনাইছে কিছু চেণ্টাৰত বানপানীৰ প্ৰভাৱ পৰা নাই বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা যাব, আৰু কিছুমান চেণ্টাৰত বানপানীৰ প্ৰভাৱৰ ফলত বিশেষ ক্ষতিগ্ৰস্ত হোৱাৰ লগতে শিক্ষানুষ্ঠানসমূহত শিবিৰ পাতিবলগীয়া হৈছে, সেইবাবে সেই চেণ্টাৰসমূহত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ অসুবিধা হ'ব। এতিয়া কাউন্সিলৰ ফালৰ পৰা জনাইছে যে পৰীক্ষা অতি সোনকালে অনুষ্ঠিত কৰা হ'ব, আৰু যিসমূহ চেণ্টাৰত পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰে বা অসুবিধাৰ সন্মুখীন হৈছে, সেই চেণ্টাৰসমূহক বিকল্প অৰ্থাৎ ওচৰৰ স্কুল বা কলেজত পৰীক্ষাৰ ব্যৱস্থা কৰিবলৈ জনাইছে, আৰু যদি সেই ব্যৱস্থাও কৰিব নোৱাৰে তেনেহ'লে কাউন্সিলক অতি সোনকালে এখন প্ৰতিবেদন জনাবলৈ কৈছে। ছাত্ৰ-ছাত্ৰীসকল, সকলো চেণ্টাৰৰ পৰা কাউন্সিললৈ প্ৰতিবেদন দিয়াৰ পিছত কাউন্সিলৰ পৰা পৰীক্ষাৰ পুনৰ নতুন নটিচ প্ৰকাশ কৰা হ'ব বুলি জনাইছে। আৰু যদি নতুনকৈ কিবা আপডেট পাওঁ তোমালোকক নিশ্চয় জনাম, আৰু তোমালোকে পৰীক্ষা নহয় বুলি নপঢ়াকৈ নাথাকিবা, পঢ়ি থাকিবা। শেষত ভিডিঅ'টো লাইক, কমেণ্ট আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।